হামাসৰ বিৰুদ্ধে ইজৰাইলৰ সংহাৰী প্ৰত্যাক্ৰমণ অব্যাহত আছে। এইবাৰ ইজৰাইলৰ টার্গেট শীর্ষ হামাস নেতাৰ আত্মীয়। ইজৰাইলৰ আক্ৰমণত নিহত হামাসৰ শীর্ষ নেতাৰ পুত্ৰ নাতি। ইজৰাইলৰ আক্ৰমণত নিহত ইছমাইল হানিয়েহৰ পুত্ৰ আৰু নাতি। ৰমজানৰ ঈদৰ মাজতে পুত্ৰ সুখ পালে ইছমাইল হানিয়েহে। গাজাত ইজৰাইলৰ আক্ৰমণত নিহত ইছমাইল হানিয়েহৰ তিনিগৰাকী পুত্ৰ। নিহত হৈছে হানিয়েহৰ চাৰিগৰাকী নাতি। ইজৰাইলৰ বায়ুসেনাৰ আক্ৰমণত এই মুখ্যম আঘাত পালে হামাসৰ শীৰ্ষ নেতাজনে। কিন্তু ৰিপৰ্ট মতে এই আক্ৰমণৰ বাবে ইজৰাইলৰ প্ৰধানমন্ত্ৰী নেতানিয়াহুৰ অনুমতি লোৱা নাছিল ইজৰাইলৰ বায়ুসেনা। ইছমাইল হানিয়েহৰ নিহত তিনি পুত্ৰ হৈছে আমিৰ, মহম্মদ আৰু হাজেম হানিয়ে। উল্লেখযোগ্য যে হামাসৰ শীৰ্ষ নেতা ইছমাইল হানিয়েহ থাকে কাটাৰত। কাটাৰৰ প্ৰায় পেলেষ্টাইনত থকা হামাসক নিয়ন্ত্ৰণ কৰি থাকে ইছমাইলে। ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ থকা এটা ভিডিঅ'ত দেখা গৈছে ইছমাইল হানিয়েহক পুত্ৰ আৰু নাতিৰ মৃত্যুৰ বাতৰি অৱগত কৰোৱাৰ দৃশ্য। উল্লেখযোগ্য যে এই আক্ৰমণৰ পিছতে ইজৰাইল আৰু হামাসৰ মাজত কেথেলা মাৰি থকা যুদ্ধবিৰতি আৰু বন্দী মুকলিৰ প্ৰক্ৰিয়া আৰু অধিক জটিল হৈ পৰিব। একাংশ ৰিপৰ্ট মতে হামাসৰ হাতত এতিয়াও 133গৰাকী ইছৰাইলী নাগৰিক পণবন্দী হৈ আছে। আন একাংশ ৰিপৰ্টৰ মতে পণবন্দী হৈ থকা ইছৰাইলী লোকৰ সংখ্যা 50ৰ কম। ইপিনে এই আক্ৰমণক বৰ্বৰ আখ্যা দি ইছৰাইলৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে ইৰাণ। ইৰাণৰ ৰাষ্ট্ৰপতিয়ে মন্তব্য কৰিছে যে এই কাণ্ডই নেতানিয়াহুৰ পতন দ্ৰুত কৰি তুলিব। আনহাতে ইছৰাইল সেনাই স্পষ্ট কৰি দিছে যে তিনিওজনকে প্ৰতিপক্ষৰ যোদ্ধা হিচাপেহে আক্ৰমণ কৰা হৈছে। কোনো হামাছ নেতাৰ পুত্ৰ বুলি আক্ৰমণ কৰা নাই। একে সময়তে হানিয়েহৰ চাৰি নাতিৰ মৃত্যুক লৈ কোনো মন্তব্য কৰা নাই ইছৰাইলী সেনাই। এই আক্ৰমণৰ পিছতে ক্ষুব্ধ হৈ পৰা হামাছ নেতা হানিয়েহে সদম্ভে কয় যে যুদ্ধবিৰতিৰ প্ৰক্ৰিয়া চূড়ান্ত পৰ্যায়ত থকা সময়ত মোৰ পুত্ৰক টাৰ্গেট কৰি হামাছক নিজৰ স্থিতিৰ পৰা পিছ ভুহকিবলৈ বাধ্য কৰাব পাৰিম বুলি ভবাটো তেওঁলোকৰ ভ্ৰম। এনে পৰিস্থিতিত হামাছ আৰু ইছৰাইলৰ এই যুদ্ধ আগন্তুক দিনত পুনৰ অধিক ৰক্তাক্ত হৈ পৰাটো নিশ্চিত হৈ পৰিছে। উল্লেখযোগ্য যে ইছৰাইল হামাছৰ যুদ্ধই ইতিমধ্যে ছমাহ অতিক্ৰম কৰিলে, কিন্তু যুদ্ধ অৱসান হোৱাৰ কোনো সম্ভাৱনাই এই মুহূৰ্তত দেখা হোৱা নাই। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।